এইটো যেহেতু মোৰ ফার্স্ট ভিডিও তো মই মোৰ চিনাকিটো দি দিওঁ মোৰ নাম হল রাজু দাস মই গোপুরৰ হয় আৰু মই এতিয়া বৰ্তমান কাম কৰোঁ জিটি নিকা একো নাই যেতিয়া জিটি কাম কৰি চলি থাকোঁ আৰু টুকটাককে ঘৰ চলাওঁ বাকি এইটো এখনে হল মোৰ স্কুটি এখন লৈ মই যতত ভিডিও বনাওঁ এখন আপোনালোকে এতিয়া দেখা পাই থাকিব যতত এখনতে মই যাম দূৰত দূৰত ওচৰ পাজৰ পাহাৰ চাহাৰ আছে সেইবোৰ সব এক্সপ্লোৰ কৰিম এতিয়া তো মই আছোঁ এইটো কাজিৰঙাৰ ভিতৰত বুলি ক'ব পাৰি যিহেতু ফ্লগখন দেখাই দিব মোৰ লগৰটোৱে জেগা নাই আমাৰ ইয়াত ওচৰ পাজৰে যিবোৰ আমাৰ ইয়াত চাপৰি আছে আজি আমি চাপৰিটোকে ভালকে দেখাম এতিয়া বোলো আমি চাম বগৰী ইয়াত কিমান বগৰী গছ আছে আমি দেখাই আছো বহুত বগৰী আছে ইয়াত সেইবোৰ দেখা গছ আৰু এইটো পুৰা এলেকাটো আমাৰ কাজিৰঙাত পৰে ইয়াত প্ৰৱেশ নিষেধ আছে আমি তেনেকে আহিছো এতিয়া আমি দেখালো কিছুমান আমাৰ শ্বট ললো আপোনাৰ বগৰী দেখালো ভাল ভাল আৰু আছে দেখাম এতিয়া আমি কিছুমান এতিয়া অলপ আমি বগৰী চগৰী বুটলো লাষ্ট টাইম কিমান বগৰী গোটালো এইবিলাকো দেখাম আমাৰ গাঁৱৰ ব্লগ ফাৰ্ষ্টটো এনেকুৱাই হ'ব পিছত আমি ভাল ভাল ব্লগ দিম বাৰু ঠিক আছে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে লাইক দিব আৰু যিমান পাৰে লগৰবোৰক শ্বেয়াৰ কৰিব ধন্যবাদ।